অসম জৰি ডক্টৰ পুৰবি হৈকিয়ালৈ চলিত বৰ্ষৰ শান্তি স্বৰূপ ভাতনগৰ বটা বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ পুৰবি হৈকিয়া দেশৰ বিজ্ঞান ক্ষেত্ৰৰ সৰ্বোচ্চ সন্মান লাভ কৰা হস্তগৰাকী অসমীয়া ডক্টৰ পুৰবি হৈকিয়া ডক্টৰ পুৰবি হৈকিয়াৰ ঘৰ লক্ষীমপুৰত আপোনালোক সকলোৰে মৰম আৰু আশীৰ্বাদ অবিহনে মোৰ বাবে হয়তো কেতিয়াও সম্ভৱ নাছিল বিজ্ঞানৰ ক্ষেত্ৰখনৰ এই সৰ্বোচ্চ সন্মান বিজ্ঞান পুৰস্কাৰ বিজ্ঞান বা শান্তিস্বৰূপ ভাতনগৰ বঁটা লাভ কৰাটো আপোনালোকে যদি সোধে যে মোৰ এই কৃতকাৰ্যতাৰ আঁৰত কাৰ সবতকৈ বেছি অৰিহণা আছে তেনেহ'লে মই কওঁ যে মোৰ পি এইচ ডিৰ ছুপাৰভাইজাৰ প্ৰফেচৰ মহম্মদ লতিফ খান ছাৰৰ অবিহনে ছাৰে দিয়া ট্ৰেইনিং অবিহনে মই এই বঁটা লাভ কৰিবলৈ চাগে কেতিয়াও সক্ষম নহ'লোহেঁতেন তো মই মোৰ এই বঁটা মই মোৰ পি এইচ ডি ছুপাৰভাইজাৰ প্ৰফেচৰ মহম্মদ লতিফ খান মোৰ দেউতা স্বৰ্গীয় চন্দ্ৰেশ্বৰ শইকীয়া তথা মোৰ স্বামী প্ৰফেচৰ অমিত কুমাৰ লগতে মই মোৰ পৰিয়ালবৰ্গক উচৰ্গিত কৰিছোঁ